অস্ত্ৰ যেতিয়া য'ত ঝনঝননি থাকিব তেতিয়াহ'লে তাত মৃত্যু তেজৰ নৈ ববই। কলমৰ আখৰবিলাক আপোনালোকে মানে কাটি কুটি সলনি কৰিব পাৰে। অস্ত্ৰৰ পৰা এটা গুলি যেতিয়া ওলাই যায় তেতিয়াহ'লে তাতো আৰু ঘূৰাই অনা সম্ভৱ নহয়। আজি ধেমাজি বোমা বিস্ফোৰণ সংক্ৰান্তত যিটো ৰায় দিলে মই ভাবোঁ এই ক্ষেত্ৰত বিচাৰ বিভাগে তেওঁলোকে উচিত বিচাৰে কৰিছে। কাৰণ যিদৰে তেওঁলোকৰ বিৰুদ্ধত যিটো অভিযোগ তদন্তকাৰীসকলে দিবলগীয়া হৈছিল সেইটো নিদিয়াৰ কাৰণে তাত গাফিলতি থকা কাৰণেই আজি তেওঁলোকে মুক্ত হৈছে। আৰু তেওঁলোক কিমানখিনি জড়িত যিসকল সদস্য আছিল কিমানখিনি জড়িত আৰু কোন জড়িত নহয় সেইখিনি মই নিৰ্দিষ্টকৈ ক'ব নোৱাৰোঁ যিহেতু সেই সময়ত মই বাংলাদেশৰ কাৰাগাৰত আছিলোঁ। বাংলাদেশৰ কাৰাগাৰত থকা অৱস্থাতো এই ঘটনাটো ৰেডিঅ'ৰ মাধ্যমেদি মই সন্ধিয়াৰ সময়ত পাইছিলোঁ যে গুৱাহাটী আঞ্চলিক বাতৰিৰ জৰিয়তে আঞ্চলিক বাতৰিটো আমি নিয়মীয়াকৈ শুনি আছিলোঁ। শুনি তাত থাকিও আমি যে এইটো এটা খুব গৰ্হিত কাজ হৈছে মানে নিকৃষ্ট কাম হৈছে এই কথাটো আমি আমাৰ কেন্দ্ৰীয় নেতৃত্ব সেইটো সময়ত বাহিৰত যিসকল আছে তেওঁলোককো মোৰ অভিব্যক্তিটো প্ৰকাশ কৰিছিল আৰু তেওঁলোকে আটাইয়ে সেই সময়ত মানে অনুতপ্ত হৈ তেওঁলোকে ভুল যে হৈছে এই কথাটো স্বীকাৰ কৰিছিল। মই ভাবোঁ এই পৰিয়ালকেইটা অন্ততঃ যিখিনি হৈ গ'ল আমি তাৰ কাৰণে ভুল স্বীকাৰ কৰিছোঁ আৰু যি পৰিয়ালকেইটা যিখিনি তেওঁলোকৰ হেৰালে তেওঁলোকে হেৰুৱাবলগীয়া হ'ল কণ কণ শিশু আৰু মহিলাসকলক সেইখিনিক আমি কেতিয়াও ঘূৰাই দিব নোৱাৰোঁ। গতিকে মানৱতাৰ খাতিৰত পৰিয়ালকেইটাৰ প্ৰতি আমি কাটৰ অনুৰোধ জনাইছোঁ যে যিকেইজন দুখীয়া সাব্যস্ত হৈছিল তেওঁলোকক যিহেতু আজি উচ্চ আদালতে খালাচ দিছে গতিকে তেওঁলোকৰ প্ৰতি মানৱতাৰ খাতিৰত বিবেচনা কৰিবৰ বাবে তেওঁলোকৰ পৰিয়ালটোৰ প্ৰতি আমি কাটৰ অনুৰোধ জনাওঁ। যেতিয়া সশস্ত্ৰ বিদ্ৰোহ কৰিছিলোঁ বিপ্লৱ কৰিছিলোঁ আমি তেতিয়াহ'লে অস্ত্ৰ যেতিয়া য'ত ঝনঝননি থাকিব তেতিয়াহ'লে তাত মৃত্যু তেজৰ নৈ ববই। কাৰণ কথাটো হ'লগৈ কি আপুনি যদি কলমৰ জৰিয়তে নিৰস্ত্ৰভাৱে সংগ্ৰাম কৰে কলমৰ আখৰবিলাক আপোনালোকে মানে কাটি কুটি সলনি কৰিব পাৰে। অস্ত্ৰৰ পৰা এটা গুলি যেতিয়া ওলাই যায় তেতিয়াহ'লে তাতো আৰু ঘূৰাই অনাৰ সম্ভৱ নহয়। গতিকে সশস্ত্ৰ সংগ্ৰামত এইটো তেজৰ নৈ ববই এইটো সকলো বিশ্বতে হৈছে এইটো ইতিহাস আছে ইতিহাসে কয় তেজৰ নৈ ববই। কিন্তু কথাটো হ'লগৈ কি এইটো কাৰণে আমি অনুশোচনা কৰা নাই কাৰণ আমি এটা পৰিৱৰ্তন বিচাৰিছিলোঁ যে সেই পৰিৱৰ্তনটোত আমি একেবাৰে অসফল হৈছোঁ বুলি ক'ব নোৱাৰোঁ। কিছু এটা পৰিৱৰ্তনৰ আভাস অন্ততঃ আমি অসমত সৃষ্টি কৰিছিলোঁ বুলি আমি ভাবোঁ আৰু তাৰ কাৰণে নিজকে গৌৰৱো কৰোঁ কিন্তু একেবাৰে শেষ পৰ্যায়লৈকে যিটো সাৰ্বভৌমত্ব আমি আনিব নোৱাৰিলোঁ এইটো স্বীকাৰ কৰিছোঁ। নাই এতিয়া আমি পৰেশ বৰুৱা ডাঙৰীয়াক তেখেতৰ আলফা স্বাধীনৰ নেতৃবৃন্দক আমি অনুৰোধ জনাইছোঁ যে আপোনালোকেও আগবাঢ়ি আহক আলাপ আলোচনাৰ মাধ্যমেদি আমি যিহেতু অসমৰ সমস্যাটো সমাধান কৰিব লাগিব যিহেতু সশস্ত্ৰ মানে সংগ্ৰাম কৰি পেলাই আমি প্ৰতিপক্ষক পৰাভূত আমি যুদ্ধত পৰাভূত কৰিব আমাৰ সেই শক্তি নাই বা সেইটো নোৱাৰোঁ গতিকে আমাৰ বিষয়টো আলাপ আলোচনাৰ মাধ্যমেদিয়ে সমাধান কৰিব লাগিব। তেওঁ যদি আগবাঢ়ি আহে তেতিয়াহ'লে ভাল হয়।